অশোকাষ্টমী উপলক্ষে কামপুৰৰ বৰপানী নদীৰ পাৰত ভক্তৰ ভিৰ। অশোকাষ্টমী উপলক্ষে নগাঁও জিলাৰ কামপুৰ মাধৱ থানাৰ সমীপৰ বৰপানী নদীৰ স্নানঘাটত দেখা গৈছে ভক্তৰ ভিৰ। ৰাতিপুৱাৰ পৰা বৰপানী নদীত স্নান কৰাৰ বাবে ভিৰ ভক্তৰ। অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহে ভক্তসকল। পূৰ্বৰ দৰে এইবাৰো পৰম্পৰা অনুযায়ী অনুষ্ঠিত হৈ আছে 85তম অশোকাষ্টমী মেলা। বুধবাৰৰ পুৱাৰ পৰা সন্ধিয়ালৈ স্নানৰ সময় থাকে যদিও অশোকাষ্টমী উপলক্ষে মেলাত যথেষ্ট ভিৰ পৰিলক্ষিত হয়। কচুৱাৰ পৰা খাইৰুল ইছলামৰ ৰিপৰ্ট, অল আছাম নিউজ 30। আমাৰ এই শ্ৰী শ্ৰী মাধৱ থানত অনুমানিক প্ৰায় 1939 চনৰ পৰা অশোকাষ্টমী মেলাভাগ পৰ্যায়ক্ৰমে প্ৰতি বছৰে উদযাপন কৰি থকা হৈছে। ইয়াতে আমাৰ দক্ষিণ কামপুৰৰ বৃহত্তৰ অঞ্চলৰ প্ৰায় সকলোখিনি হিন্দু ধৰ্মাৱলম্বী লোকে আজি এই বৰপানী নদীত শ্ৰী শ্ৰী মাধৱ থানৰ কাষতে যি বৰপানী নদী গৈছে সেই নদীতে স্নান কৰে। স্নান কৰি আহি পেলাই পৰম্পৰাগতভাৱে তেওঁলোকে ইয়াতে মহাপ্ৰসাদ গ্ৰহণ কৰে। মহাপ্ৰসাদ গ্ৰহণ কৰি আৰু শ্ৰী মাধৱৰ ওচৰত তেওঁলোকৰ নিজা নিজা যি মনোকামনা আছে সেইখিনি তেওঁলোকে ব্যক্ত কৰে আৰু সেই অনুসাৰে সকলোৱে সেই ফলভাগ পায় বুলি আমি পৰম্পৰাগতভাৱে সকলো আমি সেইটো অনুসৰণ কৰি আহিছে। গতিকে প্ৰতি বছৰে উলহ মালহে প্ৰায় 8-10 হাজাৰ মানুহে এই অশোকাষ্টমী মেলাভাগত আহি পেলাই ভিৰ কৰেহি। মেলাৰ বৈশিষ্ট্য এইটো আমাৰ পৰম্পৰাগতভাৱে চলি আহিছে। ইয়াত স্নান কৰি যি মাধৱ প্ৰভুৰ ওচৰত তেওঁলোকৰ যি মনোবাঞ্ছা আছে সেই মনোবাঞ্ছাত কামনা কৰে তাৰ ফলৱতী হয় বুলি এটা পৌৰাণিক অতীজৰ পৰা এটা পৰম্পৰা চলি আহিছে। ইয়াৰ মূল বৈশিষ্ট্য ভাগ এইভাগে।